Hey viewers, I hope you all are doing fine. আমাৰ আগৰ ভিডিঅ'টো আপোনালোকক আপোনালোকৰ পৰা বহুতখিনি মৰম পালে, আমি খুবেই ভাল পাইছোঁ সেইটো কথাৰ কাৰণে। আজি আমি এটা নতুন ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ ওচৰত। বহুতো মানুহে আমাক সোধে আৰু কনফিউজ হয় যে আই টোল্ড হিম এণ্ড আই ৱাজ টোল্ড, এই ডিফাৰেঞ্চ, এই দুটা বস্তুৰ ডিফাৰেঞ্চটো কি? আই টোল্ড আৰু আই ৱাজ টোল্ড, মেইনলি দুটা বস্তুৰ ডিফাৰেঞ্চটো বহুতে বহুত কনফিউজ হয় কাৰণে আমাক আচলতে সোধে, সেইকাৰণে আমি ভিডিঅ'টো লৈ আহিছোঁ। প্ৰথমতে আই টোল্ড হিম বা আই টোল্ড, এই কথাটো আমি শিকি ল'ম, তাৰপিছত আমি এইটো শিকিম। আই টোল্ড আৰু আন কেইটামান শব্দ বা বাক্য ইয়াতে আপোনালোকক মই লিখি দিম, তাতে এইটো বস্তু ভালদৰে ক্লিয়াৰ হয়। যেনেকৈ হি চোল্ড, ইয়াত কিবা এটা অবজেক্ট থাকিব, সেইটো পাছলৈ আমি আহিম, পাছত আহিম এই কথাটোলৈকে। হি চোল্ড দে ওৱান বা উই হেল্প, এই ধৰণৰ চাৰিটা উদাহৰণ মই ইয়াতে দিছোঁ। আই মানে হৈছে মই, মই টোল্ডটো ক'ৰ পৰা আহিলে, টোল্ড হৈছে টেলৰ পাষ্ট টেন্সটো হৈছে টোল্ড। টোল্ড মানে হৈছে, টেল মানে হৈছে কোৱা, আৰু টোল্ড মানে হৈছে পাষ্ট টেন্সত কৈছিলোঁ, অৰ্থাৎ মই কৈছিলোঁ। আই টোল্ড, আই টোল্ড হিম, মই তেওঁক কৈছিলোঁ। ইয়াত বেলেগকৈ ৱাজ দিয়াৰ দৰকাৰ নাই, কেলেই টোল্ডটো অলৰেডি পাষ্ট টেন্স, ইয়াতে পাষ্ট ফৰ্ম, টেলৰ পাষ্ট ফৰ্মটো হৈছে টোল্ড, সেইকাৰণে আমি কি বুলি কৈছোঁ, আই টোল্ড হিম মানে মই কৈছিলোঁ তেওঁক। ঠিক তেনেকৈ হি, হি মানে তেওঁ, হি চোল্ড, চোল্ড ক'ৰ পৰা আহিলে, চোল্ডটো হৈছে চেলৰ পাষ্ট টেন্স, চেল মানে হৈছে বিক্ৰী কৰা, আৰু চোল্ড মানে হৈছে বিক্ৰী কৰিছিল, মানে তেওঁ বিক্ৰী কৰিছিল। হি চোল্ড, হয়তো হি চোল্ড হিজ কাৰ, ধৰক যে তেওঁ তেওঁৰ গাড়ীখন বিক্ৰী কৰিছিল। হি চোল্ড হিজ কাৰ, হি চোল্ড হিজ কাৰ, তেওঁ বিক্ৰী কৰিছিল তেওঁৰ গাড়ীখন। ইয়াত আমি অবজেক্টটো আমি সদ্যহতে আমি ইম্পৰ্টেঞ্চ নিদিওঁ, আমি ইম্পৰ্টেঞ্চ দিম এই দুটা বস্তু, মানে ছাবজেক্ট আৰু ইয়াৰ যিটো ছেকেণ্ড প্লেচত যিটো ভাৰ্ব আছে তাতে আমি প্ৰথমতে আমি গুৰুত্ব আৰোপ কৰিম। হি চোল্ড মানে তেওঁ বিক্ৰী কৰিছিল, দে মানে সিহঁতে বা তেওঁলোকে, ওৱান, ওৱান মানে হৈছে কি বাৰু, ওৱান মানে হৈছে উইনৰ পাষ্ট টেন্স হৈছে ওৱান, উইন মানে হৈছে জিকা, আৰু ওৱান মানে হৈছে জিকিছিল, উইন ওৱান, অৰ্থাৎ তেওঁলোকে জিকিছিল, দে ওৱান, হয়তো দ্য মেটচ, যে তেওঁলোকে মেটচখন জিকিছিল, দে ওৱান দ্য মেটচ। উই হেল্পড, উই মানে আমি, হেল্প ইয়াতে ই দি বহিছে, এইটো হৈছে পাষ্ট টেন্স, হেল্পৰ পাষ্ট টেন্স, হেল্পড, উই হেল্পড, আমি সহায় কৰিছিলোঁ হাৰ, আমি তাইক সহায় কৰিছিলোঁ। এতিয়া মই আকৌ এটা কথা কৈ আছোঁ যে যেতিয়া আপুনি পাষ্টত বাক্য এটা ক'ব, যেনেকৈ মই খাইছিলোঁ, মই গৈছিলোঁ, মই উঠিছিলোঁ, মই লিখিছিলোঁ, মই দেখিছিলোঁ, আপুনি ক'তো এই এই ঠাইখিনিত ৱাজ বা ৱেৰ একো দিব দৰকাৰ নাই, ডাইৰেক্ট পাষ্ট টেন্সটো দিলেই এইটো কি বুজাব, পাষ্ট ফৰ্ম যেতিয়া আপুনি দিব ভাৰ্ব এটাৰ, অলৰেডি সেইটো পাষ্ট টেন্স বুজাবই, মানে মই কৈছিলোঁ, তেওঁ বিক্ৰী কৰিছিল, তেওঁলোকে জিকিছিল, আমি হেল্প কৰিছিলোঁ, বেলেগকৈ ইয়াত আৰু ৱাজ ৱেৰ দিয়া দৰকাৰ নাই। তেতিয়াহ'লে ইয়াতে ৱাজ কিয় বহিছে বাৰু, আই ৱাজ টোল্ড, নে বাক্যটো অশুদ্ধ? আচলতে বাক্যটো অশুদ্ধ নহয়, এইটো হৈছে পেচিভ ভইচৰ বাক্য, এইটো হৈছে এক্টিভ ভইচৰ বাক্য। এক্টিভ মানে হৈছে ইয়াতে ছাবজেক্টেৰে বাক্যটো আৰম্ভ হৈছে, ছাবজেক্ট মানে হৈছে কৰ্তা, আই টোল্ড, মই কৈছিলোঁ, কোনে কৈছিল, মই কৈছিলোঁ, কামটো কোনে কৰিছিল, কোৱা কামটো মই কৰিছিলোঁ, এই ছাবজেক্টটো উল্লেখ আছে কাৰণে এইটো হৈছে এক্টিভ ভইচৰ বাক্য। ইয়াতে কিন্তু কি বুজাইছে, আই ৱাজ টোল্ড বুলি কওঁতে আচলতে মোক কোৱা হৈছিল বুলি কোৱা হৈছে, আই ৱাজ টোল্ড, মোক কোৱা হৈছিল, কোনে কৈছিলে সেইটো আমি ইয়াতে মেনশ্যন কৰা নাই, ইয়াতে আই ৱাজ টোল্ড মানে মোক কোৱা হৈছিল, ইয়াতে মইটো কিন্তু কৰ্তা নহয়, সেইকাৰণে ইয়াতে ৱাজ দিলেহে বুজাব যে আচলতে আই ৱাজ টোল্ড মানে মোক কোৱা হৈছিলে, আৰু এইটো কিন্তু ছেকেণ্ড ফৰ্ম নহয়, এইটো হৈছে পাষ্ট পাৰ্টিচিপল, এইটো মানে থাৰ্ড ফৰ্ম, এইটো ভাৰ্বৰ থাৰ্ড ফৰ্মটো, এইটো এইটো ছেকেণ্ড ফৰ্ম, ইয়াতে মানে আমি যে ভাৰ্বৰ লিষ্টখন যেতিয়া পঢ়িম, আমি প্ৰথমতে লেফ্টত থাকে ভাৰ্বৰ প্ৰেজেণ্ট ফৰ্ম, মাজত থাকে পাষ্ট ফৰ্ম, আৰু এইফালে থাকে পাষ্ট পাৰ্টিচিপল ফৰ্ম, চ' এইটো হৈছে পাষ্ট ফৰ্ম মানে ছেকেণ্ড ফৰ্মটো, আৰু এইটো হৈছে থাৰ্ড ফৰ্মটো, আই ৱাজ টোল্ড, গতিকে এইটো আৰু এইটো যদিও দেখাত একেই, একেই টি অ' এল ডি, টি অ' এল ডি, দুইটা কিন্তু একে বস্তু নহয়, এইটো হৈছে পাষ্ট ফৰ্ম, এইটো হৈছে
past participle form. I was told মানে মোক কোৱা হৈছিল ঠিক তেনেকে he sold his car. এই বাক্যটো যদি ভালকে চাই দুইটা বাক্য এফালে মই লিখি দিম ডিফারেন্সটো বুজি পাব তেতিয়া he sold his car. ইয়াতে সাবজেক্ট কোন সাবজেক্ট মানে কৰ্তা মানে বিক্ৰী কৰিছিল কোনে বিক্ৰী কৰিছিল তেওঁ গতিকে তেওঁটো হৈছে ইয়াতে সাবজেক্ট তেওঁ বিক্ৰী কৰিছিল কি বিক্ৰী কৰিছিল গাড়ীখন বিক্ৰী কৰিছিল গতিকে আমি গাড়ীখন আমি ইয়াত আগত আমি লিখি দিলে ভালকৈ বুজি পাম বাক্যটো হিজ কাৰ মানে তেওঁৰ গাড়ীখন বিক্ৰী কৰা হৈছিল হিজ তেতিয়া আপুনি ইয়াত এটা ৱাজ দিবই লাগিব হিজ কাৰ ৱাজ চোল্ড অৰ্থাৎ তেওঁৰ গাড়ীখন বিক্ৰী কৰা হৈছিল ইয়াতে কিন্তু এইটো ছাবজেক্ট নহয় মানে গাড়ীখনেতো নিজক নিজে বিক্ৰী কৰা নাছিলে কোনোবাই গাড়ীখন বেচি দিছিলে গতিকে হিজ কাৰ ৱাজ চোল্ড তেওঁৰ গাড়ীখন বিক্ৰী কৰা হৈছিল এইটো আকৌ মই কৈছোঁ এইটো থাৰ্ড ফৰ্ম ইয়াতে ছেকেণ্ড ফৰ্ম নহয় কিন্তু হিজ কাৰ ৱাজ চোল্ড তেওঁৰ গাড়ীখন বিক্ৰী কৰা হৈছিল ইয়াতে আপুনি স্কুলত যেতিয়া পঢ়িছিলোঁ আমি হিজ কাৰ ৱাজ চোল্ড বাই হিম এনেকৈ উল্লেখ কৰিবও পাৰে আৰু নকৰিবও পাৰে এনে প্ৰেক্টিকেল লাইফত আচলতে এইবিলাক বস্তু দৰকাৰ নাই কেলেই যদি আমি কেতিয়াবা কথা কওঁতে অসমীয়াত যদি আমি কওঁ যে গাড়ীখন বিক্ৰী কৰা হৈছিল আমি কেতিয়াও নকওঁ যে গাড়ীখন মোৰ দ্বাৰা বিক্ৰী কৰা হৈছিল গাড়ীখন তেওঁৰ দ্বাৰা বিক্ৰী কৰা হৈছিল এনেকৈ আমি নকওঁ আমি কওঁ গাড়ীখন বিক্ৰী কৰা হৈছিল গতিকে ইয়াতে আমাক আচলতে এই বস্তুখিনি প্ৰেক্টিকেল লাইফত দৰকাৰ নাই হিজ কাৰ ৱাজ চোল্ড তেওঁৰ গাড়ীখন বিক্ৰী কৰা হৈছিল আকৌ এইটো দে ৱান দ্য মেটচ এই বাক্যটোত তেওঁলোকে জিকিছিল কোনে জিকিছিল তেওঁলোকে এইটো হ'ল ছাবজেক্ট সেইকাৰণে মাজত আমি ৱাজ ৱেৰ দিয়া নাই কিন্তু কি জিকা হৈছিলে মেটচখন জিকা হৈছিলে আমি যদি এনেকৈ আৰম্ভ কৰোঁ দ্য মেটচ ৱাজ ৱন মানে মেটচখন জিকা হৈছিলে মেটচখন জিকা হৈছিলে ইয়াতে মেটচখনে নিজক নিজে জিকা নাছিলে মেটচখন জিকা হৈছিলে দ্য মেটচ ৱাজ ৱন এইটো আকৌ ইয়াতে থাৰ্ড ফৰ্ম দিয়া হৈছে কোনে জিকিছিল আমি ইয়াতে মেনশ্যন কৰা নাই সেইকাৰণে আমি ইয়াতে ৱাজ দিব লগা হৈছে এইটো থাৰ্ড ফৰ্ম দ্য মেটচ ৱাজ ৱন উই হেল্প হাৰ আমি সহায় কৰিছিলোঁ তেওঁক বা তাইক কোনে সহায় কৰিছিলে আমি উই মেনশ্যন আছে কাৰণে ইয়াত ডাইৰেক্ট আমি পাষ্ট টেন্সটো দিছোঁ উই হেল্প একো ৱাজ ৱে দিয়াৰ মাজত দৰকাৰ নাই উই হেল্প হাৰ কিন্তু ইয়াত যদি আমি শ্বিৰে আৰম্ভ কৰোঁ যে তেওঁ সহায় কৰা হৈছিল বুলি যদি আমি কওঁ শ্বি ৱাজ হেল্প দিলেহে কি বুজাব শ্বি ৱাজ হেল্প এনেকৈ লিখিলেহে বুজাব যে তেওঁ সহায় কৰা হৈছিল যদি আমি ৱাজটো গুচাই দিওঁ ইয়াত ধৰকচোন আমি ইয়াতে ৱাজটো গুচাই দিলোঁ আঁতৰাই দিলোঁ আমি এইটো ৱাজটো শ্বি হেল্প বুলি যদি আমি কওঁ তেতিয়া বুজাব তাই সহায় কৰিছিল মানে শ্বি হেল্প মানে তাই হেল্প কৰিছিল হয়তো কাৰোবাক বা মোক বা কাৰোবাক শ্বি হেল্প মি বা এনেকুৱা কিন্তু শ্বি ৱাজ হেল্প বুলি কোৱাৰ লগে লগে তাইক সহায় কৰা হৈছিল বুজাব শ্বি ৱাজ হেল্প মানে তাইকহে সহায় কৰা হৈছিলে গতিকে আল্টিমেটলি এই ৱাজটো যদি অকণমান বুজি নোপোৱাকৈ কোনোবাই ব্যৱহাৰ কৰে মাজত যিকোনো কথা এটাৰ গোটেই মিনিংটোৱে সলনি হৈ যাব পাৰে এই বাক্যটোৰ উদাহৰণ নহয় জানো উই হেল্প হাৰ আমি সহায় কৰিছিলোঁ তাইক কিন্তু যদি আপুনি কয় যে শ্বি হেল্প আছ বুলি যদি কৈ দিয়ে তাইহে আমাক সহায় কৰিছিল বুজাব কিন্তু তাইক হেল্প কৰা হৈছিল বুজাবলৈ মাজত এই ৱাজটো দিব লাগিব তেতিয়াহে এইটো বস্তু মানে ছাবজেক্ট নহয় মানে শ্বি ৱাজ হেল্প তাইক সহায় কৰা হৈছিল আৰু উইৰে আৰম্ভ কৰিলে উই হেল্প হাৰ আমি তাইক সহায় কৰিছিলোঁ সেইকাৰণে এই জেগাটোত ৱাজ বা ৱেৰ ব্যৱহাৰ কৰোঁতে অত্যন্ত সাৱধান হ'ব লাগে বহুত মানুহে জানি শুনি উঠিও কিছুমান বাক্য এনেকৈ লিখা দেখা যায় মই দেখিছোঁ কিছুমান ষ্টুডেণ্টে এনেকৈ লিখে যে আই ৱাজ ৱেণ্ট এনেকৈ কিছুমানে লিখে কিছুমানে লিখে আই ৱেণ্ট টু গ' এনেকৈ লিখে ঠিক দুইটা বাক্য কেনেকৈ শুদ্ধ হ'ব পাৰে বাৰু কওকচোন আই ৱাজ ৱেণ্ট মানে আই ৱাজ ৱেণ্টটো হ'বই নোৱাৰে ন ইয়াতে ৱাজৰ একো দৰকাৰ নাই ডাইৰেক্ট ৱেণ্টটো আহিছে ইয়াতে গ'ৰ পাষ্ট টেন্সটো হৈছে মই ইয়াত লিখি দি আছোঁ গ' ৱেণ্ট গন এইটো হৈছে আমাৰ ভাৰ্বত থকা ফৰ্মৰ যিখন লিষ্টত আমি এইটো পাম গ' মানে হৈছে প্ৰেজেণ্ট ফৰ্ম যোৱা এইটো পাষ্ট ফৰ্ম এইটো হৈছে পাষ্ট পাৰ্টিচিপল যেতিয়া মই গৈছিলোঁ বুলি যেতিয়া আমি ক'ম ডাইৰেক্ট আই ৱেণ্ট ন মই গৈছিলোঁ ইয়াতে ৱাজৰ একো দৰকাৰ নাই আই ৱাজ ৱেণ্ট নালাগে আই ৱেণ্ট মই গৈছিলোঁ আকৌ কিছুমানে কয় আই ৱেণ্ট টু গ' এইটো আকৌ ইয়াত কি দৰকাৰ আছে ডাইৰেক্ট আই ৱেণ্ট মই গৈছিলোঁ আই ৱেণ্ট টু হয়তো মাৰ্কেট হ'ব পাৰে বা আই ৱেণ্ট টু স্কুল হ'ব পাৰে ক'লৈ গৈছিলে টু মানে এইটো লিখি দিব লাগিব যে আই ৱেণ্ট টু স্কুল অৰ আই ৱেণ্ট টু মাৰ্কেট অৰ এনিৱেৰ
গতিকে এইখিনি কথাৰে আজি আমি সৰু এটা কনফিউজন দূৰ কৰিবৰ কাৰণে চেষ্টা কৰিলোঁ। আৰু শিকাই থাকোঁতে সদায় নতুন কিছুমান কথা ময়ো শিকি থাকোঁ যে আচলতে মানুহবিলাকৰ ক'ত ক'ত কনফিউজন আছে, যেনেকৈ মডেল ভার্ব, অক্সিলিয়াৰী, এইবিলাক বস্তু মানুহবিলাকৰ বহুত কনফিউজন আছে। গতিকে আমি চেষ্টা কৰিম অনাগত দিনবিলাকত এই সমস্যাসমূহ বা এই কনফিউজনবিলাক দূৰ কৰিবৰ কাৰণে যিমান পাৰোঁ চেষ্টা কৰিম। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে, যদি ভাল পালে লাইক কৰিব আৰু শ্বেয়াৰো কৰিব আপোনালোকৰ ফ্ৰেণ্ডৰ লগত। উৎসাহ দিলেহে আমি আকৌ নতুন নতুন ভিডিঅ' বনাব পাৰিম। আৰু আপোনালোকে যদি আমাৰ ইয়াতে অনলাইন ক্লাছ কৰিব বিচাৰে বা অফলাইনো যদি বিচাৰে কৰিবলৈ, আপোনালোকে কৰিব পাৰিব। এই নাম্বাৰটোত ফোন কৰিব পাৰে 7002044647। এই নাম্বাৰটোত ফোন কৰিব পাৰে। ইয়াতে আমি 40 ক্লাছত অনলাইন ক্লাছত আমি আপোনালোকক ইংলিছ ক'ব পৰা কৰি দিম। যিমানখিনি পাৰোঁ আমি চেষ্টা কৰোঁ। এইবিলাক ইণ্ডিভিজুৱেল ক্লাছেছ হয়, অকলে ক্লাছ কৰিব পাৰিব। এইটো ফোন নাম্বাৰত ফোন কৰিব। আৰু অফলাইন ক্লাছো আছে, ইয়াতে কৰিব পাৰিব। গতিকে আমাক আপোনালোকে উৎসাহিত কৰি থাকক। আকৌ লগ পাম। থেংক ইউ, বাই বাই।